ইউটিউবাৰৰ জীৱনলৈ অকালতে নামিল বিপৰ্যয়। ইউটিউব ভিডিঅ' কৰিবলৈ গৈ ইউটিউবাৰে বিসৰ্জন দিলে প্ৰাণ। অসাৱধানতাই গাল নমালে ইউটিউবাৰগৰাকীলৈ। সাঁতুৰিব নজনাকৈ পানীত নামি অকালতে প্ৰাণ হেৰুৱালে ৰামকৃষ্ণ মহন্ত নামৰ এগৰাকী ইউটিউবাৰে। পানীত নমাৰ সময়ত এইটোৱেই আছিল ৰামকৃষ্ণৰ শেষৰ ভিডিঅ'। ৰঙালী বিহুৰ আনন্দ উলাহৰ মাজতেই বন্ধুৰ সৈতে ৰামকৃষ্ণ মহন্তই গা ধুবলৈ গৈছিল বকুৰ বাটাকুচি জানত। অসাৱধানতাবশত দ পানীত পৰিল ৰামকৃষ্ণ মহন্ত নামৰ যুৱকজন। তোমালোকে ছজন গৈছিলা ন? তেওঁ সাঁতুৰিব জানিছিল নে নাজানে? তেওঁ নাজানে। তোমালোকে কোনে কোনে সাঁতুৰিব জানা? মই ইমান ভালকৈ নাজানো, তথাপিও অলপ অলপ জানো আৰু। হয়, তুমি উঠাই আনিছিলা যুৱকজনক উদ্ধাৰ কৰি বন্ধুকেইগৰাকীয়ে বকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱাই যদিও চিকিৎসালয়ত মৃত ঘোষণা কৰা হয় ৰামকৃষ্ণ মহন্তক। মেক লাইফ নামৰ ইউটিউব চেনেলটোৰ গৰাকী আছিল ৰামকৃষ্ণ মহন্ত। ৰামকৃষ্ণৰ ঘৰ বকুৰ লামপাৰা সমীপৰ গোচাইপাৰাত। ৰামকৃষ্ণৰ মৃত্যুৰ লগে লগে শোকৰ ছাঁ পৰিছে দক্ষিণ কামৰূপৰ বকু অঞ্চলত। ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ইউটিউবাৰৰ জীৱনলৈ অকালতে নামিল বিপৰ্যয়। ইউটিউব ভিডিঅ' কৰিবলৈ গৈ ইউটিউবাৰে বিসৰ্জন দিলে প্ৰাণ। অসাৱধানতাই গাল নমালে ইউটিউবাৰগৰাকীলৈ। সাঁতুৰিব নজনাকৈ পানীত নামি অকালতে প্ৰাণ হেৰুৱালে ৰামকৃষ্ণ মহন্ত নামৰ এগৰাকী ইউটিউবাৰে। পানীত নমাৰ সময়ত এইটোৱেই আছিল ৰামকৃষ্ণৰ শেষৰ ভিডিঅ'। ৰঙালী বিহুৰ আনন্দ উলাহৰ মাজতেই বন্ধুৰ সৈতে ৰামকৃষ্ণ মহন্তই গা ধুবলৈ গৈছিল বকুৰ বাটাকুচি জানত। অসাৱধানতাবশত দ পানীত পৰিল ৰামকৃষ্ণ মহন্ত নামৰ যুৱকজন। তোমালোকে ছজন গৈছিলা ন? তেওঁ সাঁতুৰিব জানিছিল নে নাজানে? তেওঁ নাজানে। তোমালোকে কোনে কোনে সাঁতুৰিব জানা? মই ইমান ভালকৈ নাজানো, তথাপিও অলপ অলপ জানো আৰু। হয়, তুমি উঠাই আনিছিলা যুৱকজনক উদ্ধাৰ কৰি বন্ধুকেইগৰাকীয়ে বকু প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত ভৰ্তি কৰোৱাই যদিও চিকিৎসালয়ত মৃত ঘোষণা কৰা হয় ৰামকৃষ্ণ মহন্তক। মেক লাইফ নামৰ ইউটিউব চেনেলটোৰ গৰাকী আছিল ৰামকৃষ্ণ মহন্ত। ৰামকৃষ্ণৰ ঘৰ বকুৰ লামপাৰা সমীপৰ গোচাইপাৰাত। ৰামকৃষ্ণৰ মৃত্যুৰ লগে লগে শোকৰ ছাঁ পৰিছে দক্ষিণ কামৰূপৰ বকু অঞ্চলত। ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।